Hello viewers, welcome to my channel Dankasi. আখা কৰ আপোনালোক সকলোৰে ভাল আজি ন এটা গুড নিউজ দিওঁ দেই আপোনালোকক আমাৰ মা হতে এখন গাড়ী কিনিলে আৰু গাড়ীখনৰ কালৰটো হল ৰেড কালৰ সেম সেম একদম মামা কালৰৰ নিচিনে কিবা মাৰুতিৰ কিনছো বুলি কৈছে মই গাড়ীখনৰ নামটো পাহৰি থাকিলো বিৰাট ভুলক কৰ মোৰ গাড়ীৰ নাম মনত ৰখাত বিৰাট বেয়া অকল টাটা গাড়ীখনে যি মনত ৰাখে কাৰণ আমাৰ ফাৰ্ষ্ট গাড়ীখনৰ পৰা এতিয়ালৈকে যিমানকেইখন ল'লোঁ তিনিখন গাড়ী লৈছোঁ আমি তিনিওখনে আমাৰ টাটাৰে হয় চ' আমি টাটা প্ৰডাক্ট হৈ গ'লোঁ আৰু ফিউচাৰত ক'ব নোৱাৰোঁ গাড়ী ল'ব পাৰোঁ ন কিন্তু এখনেই আমাৰখন সেইখন আৰু তাকে মাহঁতৰ মানে পুৰণা গাড়ীখন পাপাই চলাই চলাই একদম অৱস্থা বেয়া কৰি দিলে চ' সেইকাৰণে সেইখন চেঞ্জ কৰিলে মাতিছে কালিয়ে মাতিছিলে কালি ল'লে মানে কালি মাতিছিলে যাব নোৱাৰিলোঁ আজি যাম আজি গৈ পেলাই গাড়ীখনো চাই আহিমগৈ পাৰ্টি খাম মায়ে কিন্তু পাল মাৰিব আজি ঘৰতে খুৱাব বুলি কৈছে পাছত এদিন ধৰিব লাগিব নহ'ব মোৰ ঘৰত নহ'ব বাহিৰত চলিব লাগিব তাৰপিছতে দিউৰ এটা পাৰ্চেল আহিছে আৰু মোলৈও এটা পাৰ্চেল আহিছে দেই মই আপোনালোকক পাৰ্চেল দুটা দেখাম দিউক এতিয়া চুলি কাটিবলৈ পঠিয়াইছোঁ ভাস্কৰ লগত চুলিটো কাটি আহি পেলাই আৰু তাক গা চা ধুৱাই ভাতটো খুৱাই পেলাই তাৰপিছতে ড্ৰেছ দুটা খুলিম মোৰ এটা ফ্ৰক এটা আহিছে আপোনালোকক পিন্ধি দেখাম কেনেকুৱা লাগিছে ক'ব দেই ভাতটো ৰেডি কৰি লৈছোঁগৈ প্ৰথমতে ডিউ পাৰ্চেলটো মানে কি হ'ল তাহাঁতৰ এতিয়া এনুৱেল ফাংচন হ'ব এই ডিচেম্বৰতে তাহাঁতৰ কাৰণে সেইকাৰণে তাহাঁতক চান্তা ক্লাছৰ ড্ৰেছ দিছে দাড়ি নাথাকে ভাত পুৰা ড্ৰেছযোৰ ছোৱালীখিনিক ছোৱালীৰ কাৰণে ৰেড ফ্ৰক দিছে আৰু ল'ৰাখিনিক মানে পুৰা চান্তা ক্লাছৰ পেণ্ট আৰু ওপৰৰ শ্বাৰ্টটো গ্ল'ভছটো গ্ল'ভছটো ইয়াত আহিছে নাই নাজানো ড্ৰেছযোৰত যদি আহিছে তেতিয়াহ'লেতো ভালেই নহ'লে কিনিব লাগিব আৰু পিম্পম এইবোৰ যে এনেকৈ জোকাৰি জোকাৰি নাচে চ' তাৰ কাৰণে অনা হৈছে সেইযোৰ ড্ৰেছযোৰ সি আহিলে খুলিম এতিয়া খুলিবলৈ হ'লে মোক একদম খাই দিব কলিজা তেতিয়াই মই মোৰ ড্ৰেছযোৰ খুলিম আপোনালোকক দেখাম এই দুটা পাৰ্চেল এটা হ'ল এইটো এইটো মোৰ ভাগৰ আৰু এইটো দিউ ভাগৰ পাই গ'ল সেই দিউ তাক গা চা ধুৱাই মই ভাতটো খুৱাই ল'লোঁ নহ'লে উৎপাত কৰি থাকে যে এতিয়াও উৎপাত দেখিছে নাই কেঁচিখন কি কৰি আছে কেনেবাকৈ লাগিবলৈ হ'লে হৈ গ'ল আৰু কথা ক'লে শুনিবা আকৌ এইটো চোৱা তোমালৈ খুলিবলৈ ক'ৰপৰা আনিছো ক'ব ন তুমি খোলা নালাগে তাৰ ওপৰতে পিন্ধ মানে কোৱা পেণ্টটো ইমান সৰু হ'ব চা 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 চাচোন হেৰা মই অনলাইনত বস্তুবোৰ কিনিবলৈ সেইকাৰণে বেয়া পাওঁ এতিয়া তাৰ ড্ৰেছটো দিলোঁ তাত লিখা আছে দেই ইয়াৰ এতিয়া 7 বছৰ মই 7 বছৰৰ পৰা 8 বছৰৰ কাপোৰযোৰ দিয়াই নাই মই দিছোঁ 8 বছৰৰ পৰা 9 বছৰৰ তথাপিও পেণ্টটো মানে তালৈ নহয় সেইটো ডেম চিয়'ৰ চোলাটো হৈ যাব আপোনালোকে নিজে কওকচোন এইটো পেণ্ট বাৰু তালৈ হ'ব নেকি কেতিয়াও নহয় মই সেইকাৰণে অনলাইনত কাপোৰ কিনিবলৈ খুব বেয়া পাওঁ একদম মানে কৈছোঁ নহয় চাইজবিলাক একো ধৰিবই নোৱাৰোঁ চব চাই মেলি ডাঙৰকৈ দিলেও চটিয়ে চুটিয়ে হয় কৈছো ইমান চুটি তুমি কেনেকুৱা লাগিব বাৰু ফাটি থাকিব এতিয়া সেইডোখৰ নাচোতে নাচোতে ফাটি গ'লে চে চাওঁ এইবাৰ তুমি ডান্স কৰিবলৈ নাপাবা যেন পাইছোঁ বহুত চুটি চোলাটো পিন্ধাচোন দেখিলে চোলাটো চুটি হ'লেও চলি যাব হাত মোজাযোৰ পিন্ধিব তই টুপিটো পিন্ধা হ'ব হ'ব টুপিটো পিন্ধা নলগাই এই এইবোৰ আঠাবোৰ বেয়া হয় টুপিটো পিন্ধা পিন্ধাচোন পূৰা পিন্ধিব নালাগে মই এনে চাওঁহে এইটো মই ইয়াৰ কাৰণে পেণ্টটো পাওঁ নেকি চাব লাগিব পেণ্টটো বহুত চুটি হৈ গ'ল বেলেগ ক'বাত নহ'লে ডান্স কৰিবলৈ নাপায় মোৰ ফ্ৰকটো আপোনালোকক অলপ পাছত দেখাই আছোঁ তাৰ তেনেকুৱা হৈছে যেতিয়া মোৰ ফ্ৰকটো কি গতি হয় একো ঠিক নাই চাওঁ এবাৰ ন ড্ৰেছটোৱে কেনেকুৱা লাগিছে ক'ব দেই মানে মোৰ কাৰণে জোখতে হৈ গৈছে দেই এক্সেল লৈছোঁ তাকো বুলি এল ল'লে মানে কেতিয়াবা
সৰু হৈ যায় সেইকাৰণে মই এক্সেল লৈছোঁ। আমি ভণ্টি ঘৰ যাবলৈ ওলাইছো, তাক কিহৰ কাৰণে যাবলৈ ওলাইছো, ওৱা জোতাযোৰ উলিয়াই দেখাইছে চোৱা আকৌ, কিহৰ কাৰণে কৈছো গাড়ী যাব লাগিব, বুটি নতুন বুটি নতুন গাড়ী যাবলৈ নে এক্সপ্ৰেছ চেলো পাই গলো। মাও শুনাল নাই, ৰাস্তাত ইমান ফোন লগালো, বোলো গাড়ীখন তেতিয়া মই চলাই আহিম, তাৰপৰা ফোনটো চুইচ অফ, মাৰটো এৰি থৈ আহিলে, অঁ মা মোবাইলটো ইয়াতে এৰি থৈ গৈছে, কুণালৰটো চুইচ অফ, বাপেকে যি কয় কৰে। মা চাগে বুকু লাগিছে, 8:30 হ'ল ন, কাৰ্পেট লগাব গৈছে, অ' গাড়ী মানে ফাই ফাই আৰু। এয়া আমাৰ বেবীজনী শুই আছে, নাই উঠিবলৈ, এইটো ফেভৰেট চকলেট আনিছে দিওৱে, দিওৱে দেই নাই কৰা নহয়, ভাস্কৰ বৰ্ণালীয়ে কৈছে দেই, ভাস্কৰ বৰ্ণালীয়ে দেই কৈছে, ইমান থে ইমান দেৰি ৰোৱাৰ পিছত এতিয়া গাড়ীখন চাবলৈ পাম, আমাৰ গাড়ীখনৰ নিচিনা চেম কালাৰ, ৰেড কালাৰ, গাড়ীখনৰ নামটো কি কুণাল, এক্সপ্ৰেছো, মাৰুতি এক্সপ্ৰেছো, এজন সোমালেগে একেবাৰে একদম আগলকে আনিম নেকি, কি বাহিৰত চলাই আহিবগে লাগিব, আমি যামেই, গাড়ীখন চাবলৈ আহিছো, আমাক চলাবলৈ নিয়ে, দেখিছে পাপাই আমাক গাড়ীখন চলাই নিবলৈ নিদিয়ে, ভিতৰতে আগ পিছ কৰিবলৈ কৈছে, মা দেখিছা কলনি বাগানৰ ৰাস্তা ইমানে বেয়া, মানে পাপাই ভয় খাইছে, দেখিছে চলামে চলামে একদম, মানে এক চক্কৰ লগাই আহিম এতিয়া, আবি হাম চলাইগে, এতিয়া দিওঁ মই লং ড্ৰাইভত যাম, টাটা টাটা, এইফালে বাই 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 বাই, আমি যাম বাই বাই। মই তোৰ হামিটো দেখাওঁ বুলিয়ে ভাবিছো, তই মুখখন ধৰি দিলি যে, ইয়াৰ অকল মুখত হাঁহিছে, হাঁহিটোৰ বাহিৰ অন্য একোৱে নেথাকে, নাই কথা নাই বতৰা ন, আৰু আজি খানাত কি কি আছে, খানাত কি কি আছে, ফুল ইয়ে কিয়া হে, ইয়েহে পনীৰ কা এক চব্জি, মিক্স চব্জি, ফুলকবি কে চাট, মজা মজা, অ ইয়াহাঁ পৰ হে লোকেল চিকেন জো মেৰে লিয়ে টিফিন মে যায়েগা, আজ হম নেই খায়েগা, অর ইয়াহাঁ পৰ হে ইয়েহে ডাল, অর অভি খায়েঙ্গে হম লোগ, ভিডিও কৰিছে, কান্দিছে চব যাবলৈ ওলালো, আৰু অলপ মুখখন মেন, যাওঁ দেই মাৰিবলৈ আহিছে, অ পাপা যাওঁ দেই, বাই, আমি ভণ্টি ঘৰৰ পৰা আহি পালোহি, আজি আপোনালোকৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব, কমেণ্ট বক্সত বহুত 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 কমেণ্ট কৰিব, আৰু কোনোবাই যদি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলত ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংগাচি ফেমিলিৰ এজন মেম্বাৰ হৈ পৰক, এণ্ড টিল মাই নেক্সট ভিডিঅ', বাই বাই এণ্ড গুড নাইট।